নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু স্বাধীনতা দিৱসৰ সকলোকে আগতীয়াকৈ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু লাষ্ট ভিডিঅ'টোত জনাইছিলোঁ যে মই স্বাধীনতা দিৱস উপলক্ষে এটা ধামাকা অফাৰ লৈ আহিম জুৱেলাৰী ওপৰত আৰু সেই ভিডিঅ'টো দিব ওলাইছোঁ এতিয়া আজি 3:30টাৰ পৰা অহাকালি 15 তাৰিখৰ 12টা বজাৰ আগত আপোনালোকে বুকিংসমূহ কৰি ল'ব লাগিব কাৰণ ইয়াৰ পিছত এইটো প্ৰাইজত আৰু দিয়া নহ'ব এই প্ৰাইচত ল'ব হ'লে আপোনালোকে আজিৰ পৰা কাইলৈ 12টা বজাৰ আগতে বুকিংসমূহ কৰি ল'ব লাগিব মই কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰোঁ কাৰণ বহুত কালেকশ্যন দেখুৱাব আছে ভিডিঅ'টো দীঘলীয়া হ'ব অসমৰ লগতে অসমৰ বাহিৰতো বস্তুসমূহ পাৰ্চেছ কৰিব পাৰিব অনলাইন পে'মেণ্ট কৰিব লাগিব অসমৰ ভিতৰত ফাইনেললৈ পাৰ্চেছ কৰিলে শ্বিপিংটো ফ্ৰী থাকিব এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰোঁ প্ৰথমতে দেখুৱাইছোঁ এটা বিৰাট ধুনীয়া জোনবিৰি ডাবল লেয়াৰত আছে আৰু বহুতে ব্ৰাইডেলৰ কালেকশ্যনো বিচাৰি আছিলে আজি একেলগে সেইবোৰো দেখুওৱা হ'ব কম ৰেঞ্জত বস্তুসমূহ ল'ব হ'লে আজি আপোনালোকে ভিডিঅ'টো মিছ নকৰিব এইটো চাওক ডাবল লেয়াৰত জোনবিৰি আছে বিৰাট ধুনীয়া কাম কৰা আছে বেক সাইডটো চাওক আৰু হেভি টাৰ্চেলত দিয়া আছে এইটোৰ প্ৰাইচ 350 হয় বৰ্তমান আপোনালোকে আজি পাব অনলি 350 ৰুপিছ এটা ডিছকাউণ্ট পাই আছে গতিকে ল'ম বুলি ভাবিলে সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আৰু আপোনালোকক জনাওঁ 300 যিখিনি 500ৰ তলৰ বস্তু হয় সেইখিনি মিনিমাম দুটা বস্তু ল'বই লাগিব তাৰ 500ৰ ওপৰবিলাক যিকোনো এটা ল'ব পাৰিব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব ব্লু কালাৰত আছে নেক্সট কালাৰটো দেখুৱাইছোঁ আৰু এইটো হেভি টাৰ্চেলত আছে ব্ৰাইড হিচাপে পিন্ধিব ইচ্ছা কৰিলে আপোনালোকে পিন্ধিব পাৰিব এইটো আহিছে ৰেড কালাৰৰ জোনবিৰি ডাবল লেয়াৰত আছে আৰু হেভি টাৰ্চেলত আছে টাৰ্চেলত একবাৰ এডজাষ্ট কৰি পিন্ধিব পাৰিব ৰেড কালাৰত ভাল লাগিলে ৰেড কালাৰৰ স্ক্ৰীনশ্বট লৈ ল'ব এই চাওক ৰেড কালাৰটো ভাল লাগিলে ৰেড কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব একদম ওচৰৰ পৰা এটা দেখুৱাই দিছোঁ এই চাওক বহুতেই ধুনীয়া এটা কালেকশ্যন হয় নেক্সট কালাৰটো চাওক এইটো আহিব মাল্টি কালাৰ জোনবিৰিটো থাকিব আৰু টাৰ্চেলডাল থাকিব গ্ৰীণ কালাৰত হেভি টাৰ্চেলত আছে গ্ৰীণটো ভাল লাগিলে গ্ৰীণটো লৈ ল'ব আৰু এইটো থাকিব মাল্টি কালাৰত স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা দেখুৱাইছোঁ এইটো আহিব ডাঙৰ জোনবিৰি হাতৰ তলুৱাত লৈ দেখুৱাইছোঁ আৰু বিৰাট ধুনীয়া চাওকচোন এবাৰ ওচৰৰ পৰা চাই লওক আৰু এইটো হেভি টাৰ্চেলত আছে ব্ৰাইড হিচাপে যদি পিন্ধিব ইচ্ছা কৰে আপোনালোকে পিন্ধিব পাৰিব এইখিনি অকণমান ব্ৰাইডেল কালেকশ্যনৰ লুকত আহে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো 300 হ'ব প্ৰাইচটো 300 আহিব হেভি টাৰ্চেলত ধুনীয়া এটা কালেকশ্যন আৰু ভালদৰে ইউজ কৰক 3-4 বছৰলৈ একো প্ৰব্লেম নোপোৱাকৈ পিন্ধিব পাৰিব খুব ভাল কোৱালিটি হয় নেক্সট আপোনালোকক দেখুৱাব ওলাইছোঁ অনলি 250 ৰুপিছৰ কালেকশ্যন এয়া চাওক অনলি 250 ৰুপিছত পাই আছে মাল্টি কালাৰত আছে টাৰ্চেলডাল যদি আপোনালোকে মাল্টি কালাৰত বিচাৰে মাল্টি কালাৰটো ল'ব পাৰিব ব্লু কালাৰত ল'ব পাৰিব কালাৰটো কৈ দিলে হ'ল মই ৰেড কালাৰত দেখুৱাইছোঁ এইটো জোনবিৰি চাওক প্ৰথমে মই জোনবিৰিৰে কালেকশ্যন দেখুৱাইছোঁ যিসকলে জোনবিৰি চাব বিচাৰিছিলে আপোনালোকে লৈ ল'ব পাৰিব কাৰণ বহুতৰ ডিমাণ্ড আছিলে যে কালেকশ্যন এনেকুৱা দেখুৱাব সেইকাৰণে মই ভাবিছোঁ এটা ভিডিঅ'ত গোটেইবোৰ কালেকশ্যন দেখুওৱা নেক্সট দেখুৱাইছোঁ আৰু এটা জোনবিৰি এইটো টপত থাকিব ইয়াৰিংছৰ টাৰ্চেল ৰেডত থাকিব জোনবিৰিটো খুব ধুনীয়া প্ৰাইচটো আহিব অনলি 200 ৰুপিছ প্ৰাইচ আহিব অনলি 200 ৰুপিছ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট আৰু এটা জোনবিৰি দেখুৱাইছোঁ এইটো কাচিডুম ডিজাইনত আছে বৰ ধুনীয়া ষ্টাৰ ডিজাইনৰ ওপৰত থাকিব হেভি টাৰ্চেলত থাকিব এইটো আপোনালোকে ব্ৰাইড হিচাপে পিন্ধিব পাৰিব যিসকলে এটা কম বাজেটত বা বাজেট অনুসৰি বিচাৰি আছে যে অলপ কমৰ ব্ৰাইডেল ছেট লাগে আপোনালোকে লৈ ল'ব পাৰিব এইবোৰ প্ৰাইচটো আহিব 300 ৰুপিছ হেভি টাৰ্চেলত আছে এইবোৰ হেভি টাৰ্চেলত ইয়াৰ প্ৰাইচ 400 হয় বৰ্তমান আজি আপোনালোকে 300ত পাইছে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা 250 ৰুপিছৰে দেখুৱাইছোঁ এইটো বহুত মৰম লগা জোনবিৰি হয় চাওক বহুত ধুনীয়া এইবোৰ কিন্তু আপোনালোকে নৰ্মেলিও পিন্ধিব পাৰিব ব্ৰাইড হিচাপেও পিন্ধিব পাৰিব কাৰণ ব্ৰাইড হিচাপে তিনিটা পিন্ধা যায় মাজত এটা পিন্ধিব বিচাৰিলে এইটো পিন্ধিব পাৰিব স্ক্ৰীনশ্বট লৈ ল'ব দেখুৱাইছোঁ এইটো খুব মৰম লগা জোনবিৰি প্ৰাইচটো 250 আহিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আৰু মাজতে জনাই দিওঁ 500ৰ তলত যিসকলে ল'ব আপোনালোকে যিকোনো দুটা ল'ব লাগিব খুব মৰম লগা কাচিজন ডিজাইনত আছে প্ৰাইচটো অনলি 250তে পাব এইটো আপোনালোকে 250তে পাব যিহেতু আপোনালোকে জানে এইটো আপোনালোকে আগতে 300 লৈছে 50 ৰুপিছ এটা ডিছকাউণ্ট পাই আছে নেক্সট আৰু এটা খুব ধুনীয়া কালেকশ্যন দেখুৱাইছোঁ জোনবিৰিতে এয়া চাওক হেভি কালেকশ্যন হয় বেক ছাইডটো চাওক আৰু এইটো ইয়াৰিংছৰ হেংগিঙত থাকিব যিসকলে হেংগিং ভাল পায় আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো আহিব অনলি 270 ৰুপিছ প্ৰাইচ আহিব 270 ৰুপিছ স্ক্ৰীনশ্বট লৈ ল'ব কোৱালিটি খুব বেছি ভাল পাব প্ৰাইচটোৰ হিচাপত আপোনালোকে যেতিয়া হাতত পৰিব খুব বেছি ভাল পাব এইটো আৰু এটা কালাৰ দেখুৱাইছোঁ এইটো আহিব ব্লেক কালাৰত ইয়াৰিংছ থাকিব এইযোৰ স্ক্ৰীনশ্বট লৈ ল'ব ভিডিঅ'টো অলপ স্পীড হৈছে কাৰণ যিমান পাৰোঁ সোনকালে দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ এইটো আহিব ব্লেক কালাৰত নেক্সট কালাৰটো আহিব ৰেড কালাৰটো ভাল লাগিলে ৰেড কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব ৰেড কালাৰটো ভাল লাগিলে ৰেড কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব
এসা ওচৰৰ পৰা দেখুৱাইছো খুব ভাল ইয়াৰ আগতে 250 এটা দেখুৱাইছো তাতকৈ অকমান কোৱালিটি বেছি ভাল হয় আৰু ডিজাইনটো ভাল লাগে এটো প্ৰাইস 270 rupees হ'ব প্ৰাইসটো 270 rupees নেক্সট আপোনালোকক ব্ৰাইডাল কেইটামান খুব ধুনীয়া হাৰ দেখুৱাব ওলাইছো আৰু এই হাৰডাল দেখিছেনে বিৰাট ধুনীয়া পাৰ্লাৰৰ কাম কৰা আছে ব্ল্যাক বিটছ আছে জুনবেৰীটো চাওক বিৰাট ধুনীয়া প্ৰাইসটো আপোনালোকে এটো আগতে 800 আছিল আজি আপোনালোকক অফাৰ প্ৰাইজত দিয়া গৈছে মাত্ৰ প্ৰাইস 800 আছিল বৰ্তমান আপোনালোকে অফাৰ প্ৰাইজত পাব মাত্ৰ 600 rupees প্ৰাইস মাত্ৰ 600 টকাত পাব 200 টকাতে আপোনালোকে ডিসকাউন্ট পাব এসাক এডজাস্ট কৰি পিনিব পাৰিব স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইসটো আহিব মাত্ৰ 600 rupees ধুনীয়া ডাল ৰাণী হাৰ হয় স্ক্ৰিনশ্বট লৈ ল'ব এটো প্ৰাইজত আৰু নেক্সট নাপাব গতিকে আপোনালোকে স্ক্ৰিনশ্বট সমূহ লৈ ল'ব নেক্সট আৰু এটা জুনবেৰী দেখুৱাছো বিৰাট ধুনীয়া বিটছত আছে বলমনি থাকিব ব্লু আৰু ফিৰোজা কম্বিনেশন আছে খুব ধুনীয়া এটো প্ৰাইসো 800 হয় বৰ্তমান আজি আপোনালোকে পাব মাত্ৰ 600 ত প্ৰাইসটো মাত্ৰ 600 ত পাব অনলি আজিৰ কাৰণে অফাৰ স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব মাত্ৰ এদিনৰ অফাৰ পিছত কিন্তু নাপাব এটো নেক্সট আৰু এটা জুনবেৰী চাওক এটো কাচি জুন ডিজাইনত আছে বিগ সাইজত আৰু টাৰ্সেল ডাল চাওক খুব ধুনীয়া ব্ৰাইড হিচাপে পিনিব বিচাৰ কৰিলে আপোনালোকে পিনিব পাৰিব বেক সাইডে টাৰ্সেলত আছে ইয়াৰিংছ টপত থাকিব স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব প্ৰাইসটো আপোনালোকে পাব মাত্ৰ 650 rupees প্ৰাইস আহিব মাত্ৰ 650 rupees এনে এটোৰ প্ৰাইস আছিল 750 ওপৰত আছিল গতিকে এতিয়া আপোনালোকে লম্ব খুজিলে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব নেক্সট আৰু এটা ধুনীয়া সেট দেখুৱাব ওলাইছো জাস্ট ওয়াও হয় এটো বিৰাট ধুনীয়া এটা কালেকশন এনেকে চেইন থাকিব মটৰমনি থাকিব বৰ ধুনীয়া এটা জাপি দিয়া আছে মৰম লগা জাপি তলত খিলিখা এটা থাকিব সেম ডিজাইনত আছে ইয়াৰিংছ থাকিব এজো ইয়াৰিংছ থাকিব এনেকুৱা ধৰণৰ ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব এইটো আপোনালোকে পাব আজি মাত্ৰ 399 মাত্ৰ 399 ধুনীয়া এটা কালেকশন আছে পিনিলে যে খুব বেছি ধুনীয়া লাগিব এনেকুৱাকে পিনিব পৰা যাব স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব মাত্ৰ 399 প্ৰাইস আহিব 399 মই পিনি দেখুৱা নাই পিনি থাকিলে বহুত দেৰি হৈ যায় এনেকে দেখুৱা দিছো নিশ্চয় আপোনালোকে আগতে কিছুমান বস্তু দেখিছে সেইকাৰণে প্ৰাইসটো ধৰিব পাৰিছে বা পিন্ধিলে কেনেকা লাগে গম পাইছে বিগ সাইজৰ খেন দেখুৱাছো বিগ সাইজত আছে খুব ধুনীয়া চাইল ওচৰৰ পৰা বহুতে বেছি ধুনীয়া এটা কালেকশন হেভি টাৰ্চলত পাইছে ব্ৰাইড হিচাপে পিন্ধিব পাৰিব আৰু এইটো আপোনালোকে আজি পাইছে মাত্ৰ 430 rupeesত মাত্ৰ 430 rupeesত পাইছে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব বহুত ধুনীয়া এটা কালেকশন হয় কোৱালিটি বহুত বেছি ভাল পাব অনলি 430 rupeesত নেক্সট আপোনালোকক দুগদুগি কেইটামান দেখুৱাইছো বহুতে স্মল সাইজৰ দুগদুগি বিচাৰি আছিল যে এজেড মহিলাখিনি গিফট কৰিব পৰাকে এয়া চাওক আপোনালোকক দেখুৱাই দিছো খুবেই ধুনীয়া স্মল সাইজত আছে প্ৰাইসটো আহিব মাত্ৰ 200 rupees ইয়াৰিং জোৰ থাকিব এনেকুৱা ধৰণৰ ইয়াৰিংছ থাকিব এনেকুৱা ধৰণৰ তিনিটা কালাৰ দেখুৱাইছো ৰেড ব্লু আৰু গ্ৰীন কালাৰ যেটো কালাৰ আপোনালোকক প্ৰয়োজন হৈছে হেতু কালাৰ মাৰ্ক কৰি দিব এটো প্ৰাইস আহিব অনলি 200 rupees স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট আৰু কেইটামান দুগদুগি দেখুৱাইছো এগেটা আপোনালোকে ল'ব পাৰিব এটো গ্ৰীন কালাৰত আছে গ্ৰীন কালাৰটো যদি ভাল লাগে গ্ৰীন কালাৰটো স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইস আহিব 250 rupees প্ৰাইস আহিব 250 rupees এটো অলপ ডাঙৰ সাইজত আছে বহুতে ধুনীয়া কালেকশন অনলি 250 rupees ইয়াৰ কালাৰ অপচনটো দেখুৱা দিছো এটো ব্লু কালাৰত এটা আছে ইয়াৰিংছৰ সৈতে পাব এটো ব্লু কালাৰত আছে টাৰ্চেলত আছে ধুনীয়াকে এডজাস্ট কৰি পিন্ধিব পাৰিব এয়া চাওক এটো ব্লু কালাৰত আছে নেক্সট আৰু কেইটামান দুগদুগি দেখুৱাছো এই দুগদুগিটা যে খুব বেছি ধুনীয়া লাগে আৰু ইয়াৰ প্ৰাইসটো আপোনালোকে আজি একেবাৰে কমত পাইছে অনলি 250 rupees এই 250 rupeesত আপোনালোকে ল'ব পাৰিব স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব খুব ভাল কোৱালিটি এটা অনলি 250 rupeesত পাইছে অনলি 250 rupeesত পাইছে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব কালাৰ অপচন দেখুৱাই দিছো গ্ৰীনটো দেখুৱালো এটো আহিব ৰেড কালাৰৰ ৰেডটো ভাল লাগিলে ৰেডটো স্ক্ৰিনশ্বট লৈ ল'ব ৰেডটো ভাল লাগিলে ৰেডটো স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট দেখুৱাইছো ইয়াৰে আৰু এটা কালাৰ এটো আহিব ব্লু আৰু ফিৰোজা কম্বিনেশনত মই লকেটটো আৰু ইয়াৰিংছটো দেখুৱাই দিছো এনেকুৱা আহিব ব্লু আৰু ফিৰোজা কম্বিনেশনত বেক সাইডটো চাইলো খুব ভাল কোৱালিটিৰ আৰু টাৰ্চেলটো থাকিব যদি এটো ডিজাইনত ভাল লাগে এটো ডিজাইনটো আপোনালোকে স্ক্ৰিনশ্বট লৈ ল'ব টাৰ্চেল থাকিব এনেকুৱা ধৰণৰ ব্লু আৰু ফিৰোজা কম্বিনেশনতে টাৰ্চেলটো থাকিব লকেটটো এনেকুৱা ধৰণৰ দুটা ডিজাইন আছে যেটো ডিজাইন ভাল লাগে এটো ডিজাইন ভাল লাগিলে এটো ক'ব আৰু এটো ডিজাইন ভাল লাগিলে এটো ক'ব এটো কমপ্লিট ফিৰোজা কম্বিনেশনত ফিৰোজা কালাৰত আছে টাৰ্চেলডাল ব্লু আৰু ফিৰোজা কম্বিনেশনত দি আছে এটো ভাল লাগিলে এটো স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট আপোনালোকক দুগদুগি গল্পটা দেখাব ওলাইছো পাঁচটা দুগদুগি গল্পটা ইয়াৰিংছ টপত থাকিব আৰু এই দুগদুগিটো এডজাস্ট কৰি পিন্ধিব পাৰিব গ্ৰীন কালাৰত আছে প্ৰাইসটো আহিব মাত্ৰ
260 rupees price আহিব 260 rupees স্ক্ৰিনশ্বট ল'ব আৰু WhatsApp-ত মেছেজ কৰিব চাওক খুব ধুনীয়া এটা কালেকশ্যন only 260 rupees ইয়াৰ কালাৰ অপশ্যন আছে কালাৰ অপশ্যনটো দেখুৱাইছোঁ এইটো আহিব ৰেড আৰু ব্লেক কম্বিনেশ্যন আৰু আপোনালোকক জনাও যিখিনি কালেকশ্যন দেখুৱাইছোঁ সেইকেইটাই আপোনালোকে ল'ব পাৰিব ইয়াৰ প্ৰাইচ আহিব 260 rupees only 260 ল'ব পাৰিব নেক্সট আৰু এটা কালাৰ দেখুৱাইছোঁ এইটো আহিব মাল্টি কালাৰত আৰু ইয়াতে খাট্টা দুগদুগি আছে ইয়াৰ লগত এই ডিজাইনৰ ইয়াৰিংছ নহ'ব কিন্তু আপোনালোকক এযোৰ থুৰিয়া গিফ্ট কৰা হ'ব ইয়াৰিংটো চাওক এনেকৈ মাল্টি কালাৰৰ থুৰিয়া দিয়া আছে যদি থুৰিয়াযোৰৰ সৈতে এইটো লয় প্ৰাইচটো আহিব থুৰিয়াৰে যিহেতু প্ৰাইচ 150 rupees কিন্তু এই ছেটটোৰ সৈতে আপোনালোকে পাই আছে মাত্ৰ 280 rupeesত প্ৰাইচটো পাই আছে মাত্ৰ 280 rupeesত এযোৰ থুৰিয়া লগতে খুব ধুনীয়া দুগদুগি এটা স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আপোনালোকক এক বলৰ বলমনি দেখুৱাইছোঁ তিনিটা কালাৰ পাব ৰেড গ্ৰীণ আৰু ব্লেক কালাৰত আছে তিনিটা কালাৰৰ ভিতৰতে ল'ব পাৰিব প্ৰাইচটো মাত্ৰ 250 দিয়া আছে প্ৰাইচটো মাত্ৰ 250 দিয়া আছে স্ক্ৰীনশ্বট ল'ব আৰু WhatsApp-ত মেছেজ কৰিব বলমনি তিনিটা কালাৰ দিয়া আছে ৰেড ব্লেক আৰু গ্ৰীণ only 250 rupees স্ক্ৰীনশ্বট ল'ব আৰু মাৰ্ক কৰি দিব কোনটো লাগে নেক্সট অভেল শেপত থকা বলমনি দেখুৱাইছোঁ আৰু এইটো বিটছত থাকিব এটা মই পিন্ধি আছোঁ পিংক কালাৰত আছে আৰু এইটো দেখুৱাইছোঁ ৰেড কালাৰত ইয়াৰিংছযোৰ দেখুৱাইছোঁ এইটো বিটছত ৰেড থাকিব ইয়াৰিংছ এইযোৰ থাকিব বেক চাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব এইটো হৈছে ৰেড কালাৰত আৰু পিংক কালাৰটো ভাল লাগিলে মই পিন্ধি থকাটোৱে স্ক্ৰীনশ্বট লৈ ল'ব এইটো ঘিচিমনিত থকা ৰেড কালাৰ থাকিব ইয়াৰিংছ থাকিব এইযোৰ অভেল শেপত আছে যেটো ভাল লাগে হেটো স্ক্ৰিনশ্বট লৈ লব ইয়াৰিংছ সেম থাকিব ব্লু কালাৰ থাকিব ব্লু কালাৰটো ভাল লাগিলে ব্লু কালাৰটো স্ক্ৰিনশ্বট লৈ লব ইয়াৰিংছ থাকিব ইয়াৰ লগত সেম ডিজাইন থাকিব আৰু ইয়াৰিংছ দেখুৱাইটো কনা এটো আহিব হোৱাইট কালাৰ যেটো ভাল লাগে হেটো স্ক্ৰিনশ্বট লৈ লব সবৰ লগত ইয়াৰিংছ থাকিব নেক্সট দেখুৱাইছো বলমনিৰে সিলভাৰ কালাৰ থকা এটো ব্ল্যাক কালাৰ দেখুৱাইছো এটো ৰাউন্ড শেপত আছে প্ৰাইসটো যেটো গোল্ডেনত দেখাইছিল হেটো প্ৰাইস 250 হ'ব আৰু 270 হ'ব ইয়াৰ কালাৰ অপচন আছে ইয়াৰিংছ সবৰ লগতে থাকিব জাস্ট মই কালাৰটো দেখুৱাই গৈছো এটো আহিব ৰেড কালাৰ ৰাউন্ড শেপত আছে খুব ধুনিয়া নেক্সট আকৌ এটা দেখুৱাইছো এটো আহিব নেভি ব্লু কালাৰৰ সিলভাৰ কালাৰত আছে আৰু ইয়াতে অভেল শেপত এটা আছে গ্ৰীন কালাৰত এটো থাকিব অভেল শেপত ইয়াৰিংছটো অভেল ডিজাইনত আছে সবৰ লগত ইয়াৰিংছ আছে আপোনালোকে যেটো ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট বলমনিৰ 3 বল দেখুৱাইছো আপোনালোকক 3 বলটো স্ক্ৰিনশ্বট লৈ ল'ব ইয়াৰিংছ আৰু দেখুৱাই থকা না আপোনালোকে নিশ্চয় জানে ইয়াৰ লগত কেনেকুৱা হ'ব সেই কাৰণে আৰু ইয়াৰিংছ খুলি থকা না এটো ব্ল্যাক কালাৰত আছে কালাৰ অপচন পাই যাব ব্লু কালাৰ আছে ব্লু কালাৰ পাব হোৱাইট কালাৰ পাব ইয়াৰ উপৰিও আছে গ্ৰীন কালাৰ যেটো কালাৰে ভাল লাগে আপোনালোকে মাৰ্ক কৰি দিব এটা এটাকে দেখুৱাই দেখিলে সময়টো দীঘলীয়া হৈ যায় একেলগে দেখুৱাইছো কিনে যেটো ভাল লাগে হেতু মাৰ্ক কৰি দিব স্ক্ৰিনশ্বট ল'ব আৰু WhatsApp-ত মেছেজ কৰিব প্ৰাইসটো পাব মাত্ৰ 330 रुपीस প্ৰাইসটো আহিব মাত্ৰ 330 টকা স্ক্ৰিনশ্বট লৈ ল'ব ইয়াৰ উপৰি আৰু এটা কালাৰ আছে চাওক ৰেড আৰু হোৱাইট কম্বিনেশ্যনৰ খুব ধুনিয়া বলটোৰ ডিজাইনটো অকমান বেলেগ হয় ৰেড আৰু হোৱাইট কম্বিনেশ্যনটো যদি ভাল লাগে তেতিয়া হলে স্ক্ৰিনশ্বট লৈ ল'ব এটো এক্সট্ৰা কৰি দেখুৱাইছো এটো ভাল লাগিলে এটো স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইসটো আহিব 330 रुपीस স্ক্ৰিনশ্বট ল'ব আৰু WhatsApp-ত মেছেজ কৰিব নেক্সট দেখুৱাইছো তিনিটা বলৰ অভেল শেপত থকা ব্ল্যাক কালাৰৰ আৰু ইয়াৰিংছ থাকিব এইবোৰ আৰু সকলোতে মই ইয়াৰিংছ এই কাৰণে দেখুৱা নাই যেহেতু এইবোৰ দেখুৱাই থকা কালেকশ্যন হয় আৰু আজি অফাৰ প্ৰাইজতহে দিয়া গৈছে যেহেতু এটোৰ প্ৰাইসটো 330 হ'ব এটোৰ প্ৰাইসটো 330 হ'ব স্ক্ৰিনশ্বট ল'ব আৰু WhatsApp-ত মেছেজ কৰিব ইয়াৰ কালাৰ অপচন আৰু পাব ব্লু কালাৰ আৰু হোৱাইট কালাৰ আছে হোৱাইট কালাৰটো ভাল লাগিলে হোৱাইট কালাৰটো লৈ ল'ব মাৰ্ক কৰি দিব সেম ডিজাইন হয় এটো হোৱাইট কালাৰত আছে আৰু ব্লু কালাৰত আছে স্ক্ৰিনশ্বট ল'ব আৰু WhatsApp-ত মেছেজ কৰিব ডিজাইনটো স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট দেখুৱাইছো পাঁচটা বলৰ বলমনি আৰু আজি আপোনালোকে অফাৰ প্ৰাইজত পাব এটো মাত্ৰ 399 ত আজি মাত্ৰ 399 ত পাব তিনটা কালাৰ আছে ব্লু কালাৰ ব্ল্যাক কালাৰ আৰু গ্ৰীন কালাৰ ইয়াৰিংছ থাকিব লগত বল ষ্টাইলতে ইয়াৰিংছ কেটা থাকিব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব তিনিটা কালাৰ যেটো ভাল লাগে মাৰ্ক কৰি দিব মাত্ৰ 399 ত পাব নেক্সট দেখুৱাইছো এটা লিপ সেট যেটো পাঁচটা লিপ আছে গল্পটা হিচাপে বহুত ধুনিয়া লাগিব এডাল ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব খুব ধুনিয়া ইয়াৰিংছ থাকিব এইযোৰ প্ৰাইস আহিব মাত্ৰ 270 रुपीस প্ৰাইস আহিব মাত্ৰ 270 रुपीस স্ক্ৰিনশ্বট ল'ব আৰু WhatsApp-ত মেছেজ কৰিব only 270 নেক্সট আপোনালোকক এক মাডলি দেখুৱাইছো বিৰাতে বেছি ধুনিয়া এটা মই পিন্ধিয়ে দেখুৱাইছো এডজাষ্ট কৰি পিন্ধিব পাৰিব কালাৰ অপচন বাকি কিটা দেখুৱাই দিম আৰু ইয়াৰিংছ থাকিব এনেকুৱা ধৰণৰ এটা ইয়াৰিং দেখুৱাই দিছো বাকি বিলাকৰ ডিজাইন সেমে থাকিব কালাৰটোহে বেলেগ হ'ব যেটো মাডলি কালাৰ আহিব হেতু ইয়াৰিংছৰ হ'ব এটো ভাল লাগিলে ব্ল্যাকটো স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট কালাৰটো দেখুৱাইছো মাল্টি কালাৰৰ ইয়াতেও তিনটা কালাৰ আছে খুব ধুনিয়া আৰু কোৱালিটি বহুত ভাল পাব
আপোনালোকে ভালদৰে ইউজ কৰক 4-5 বছৰ আপোনালোকে একো প্ৰব্লেম নাপায় মাত্ৰ 270 টকাত মাত্ৰ 270 টকাত ইমান বছৰলৈ পিন্ধিব পাৰিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব মাল্টি কালাৰটো ভাল লাগিলে মাল্টি কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট কালাৰটো আহিব গ্ৰীণ কালাৰত এইটো আহিব বহুত ধুনীয়া গ্ৰীণ কালাৰত এই চাবুচৰ পৰা দেখুৱাইছোঁ বহুত মৰম লগা মই পিন্ধি থকাটোৰ নিচিনাই হ'ব ব্লেক কালাৰটো যদি ভাল লাগে মই পিন্ধি থকাটোত স্ক্ৰীনশ্বট ল'লেই হ'ব আৰু এইটো আহিব ৰেড কালাৰ এইটো আহিব ৰেড কালাৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 270 rupees সিলভাৰত আপোনালোকক মাদলি দেখুৱাব ওলাইছোঁ এসা খুব ধুনীয়া কালাৰটো যে খুব বেছি ধুনীয়া হয় সিলভাৰৰ ওপৰত ৰেডটো খুব ধুনীয়াকৈ ফুটি উঠিছে টাৰ্চেলত আছে কালাৰ অপশ্যন দেখুৱাইছোঁ ইয়াৰিংছ ইয়াৰে সিলভাৰ থাকিব মাদলিটো ডিজাইনতে ইয়াৰিংছ সকলোতে থাকিব এইটো আহিব ব্লু কালাৰত কালাৰ অপশ্যন যিটো ভাল লাগে সেইটো স্ক্ৰীনশ্বট লৈ ল'ব এইটো আহিব ব্লেক কালাৰ সিলভাৰ মাদলি হয় যিটো ভাল লাগে সেইটো স্ক্ৰীনশ্বট লৈ ল'ব মাৰ্ক কৰি দিব কোনটো লাগে মাৰ্ক কৰি দিব ইয়াতে ইয়াৰিংছ আছে প্ৰাইচটো আহিব অনলি 280 rupees প্ৰাইচ আহিব মাত্ৰ 280 rupees স্ক্ৰীনশ্বট লৈ ল'ব কোৱালিটি প্ৰিমিয়াম কোৱালিটি হয় নেক্সট আপোনালোকক তিনি মাদলি দেখুৱাব ওলাইছোঁ প্ৰথমে ব্লু কালাৰত আৰু আপোনালোকে নাভাবিব যে সিংগল এইটো দেখুৱাইছে ইয়াৰিংছ আছে নে সকলোতে ইয়াৰিংছ থাকিব মাত্ৰ মই ভিডিঅ'টো সোনকাল কৰিবৰ কাৰণেহে এনেকৈ দেখুৱাইছোঁ এইটো আহিব তিনি মাদলিৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো আহিব মাত্ৰ 330 rupees প্ৰাইচ আহিব 330 rupees একদম ধামাকা অফাৰ কোৱালিটি আপোনাৰ হাতত যেতিয়া পৰিব নিজেই ক'ব কিমান ধুনীয়া এটা কোৱালিটি একেবাৰে কম প্ৰাইজত পাইছে এইটো আহিব ৰেড ব্লেক কম্বিনেশ্যনত জাষ্ট ৱাও কালেকশ্যন হয় কোৱালিটি বহুত বেছি ভাল পাব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট কালাৰটো আহিব গ্ৰীণ কালাৰ বহুতে গ্ৰীণ কালাৰটো ভাল পায় এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব তিনি মাদলিৰ পিন্ধিলে খুব ভাল লাগিব মই পিন্ধি থকাটোৰ নিচিনাই হ'ব তিনিটা মাদলি থাকিব নেক্সট আহিব হোৱাইট কালাৰ এইটো ভাল লাগে এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব এজিড মহিলাখিনিক আপোনালোকে গিফ্ট কৰিব বিচাৰিলে বহুত ভাল পাব এইটো স্ক্ৰীনশ্বট লৈ ল'ব অনলি 330 rupees তিনিটা মাদলিৰে সিলভাৰত দেখুৱাইছোঁ এইটো সিলভাৰত তিনিটা মাদলিৰ হয় সিলভাৰৰ কম্বিনেশ্যনটো খুব ধুনীয়া হয় এইটো গ্ৰীণত আছে গ্ৰীণটো ভাল লাগিলে গ্ৰীণটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰিংছ আছে আৰু যদি কালাৰ অপশ্যন লাগে এইটো ব্লু কালাৰত আছে সেম ডিজাইনত ব্লু কালাৰত আছে ব্লুটো ভাল লাগিলে ব্লুটোৰ কথা কৈ দিব এইটো মই গ্ৰীণটো দেখুৱাইছোঁ খুলি কেনে ইয়াৰিংছ দুটাতে লগত থাকিব প্ৰাইচটো 380 হ'ব আজি কালেকশ্যনসমূহ এইখিনিতে সামৰিছোঁ ভিডিঅ'টো যিহেতু যথেষ্টখিনি লং হ'ল মই ভাবিছিলোঁ কপাৰৰ কালেকশ্যনখিনি একেলগে দেখুৱাম কিন্তু যিহেতু বহুতখিনি লং হৈ গৈছে ভিডিঅ'টো আপোনালোকে আমনি পাব চাই কিন্তু মই নেক্সট আকৌ ভিডিঅ'ত কপাৰৰ কালেকশ্যনখিনিত অফাৰ লৈ আহিম যদি সম্ভৱ হয় কাইলৈ দিম অফাৰটো আৰু নহ'লে নেক্সট আকৌ কেতিয়াবা কোনোবা দিনাখন কপাৰৰ ওপৰত কপাৰ বেছ গল্ড পলিচৰ প্ৰিমিয়াম কোৱালিটি যিখিনি নেকলেছ হয় চিম্পল ছেট হয় সেইবিলাকৰ ওপৰত অফাৰ লৈ আহিম তাৰ উপৰিও ব্ৰাইডেল কালেকশ্যনো থাকিব যদি সম্ভৱ হয় 15 তাৰিখে দিবৰ কাৰণে চেষ্টা কৰিম আৰু যদি অসুবিধা হয় পিছত কেতিয়াবা সেইখিনিৰ ওপৰত আকৌ অফাৰ লৈ আহিম সামৰিছোঁ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব ৰিজনেবল প্ৰাইচত যায় সকলোৱে বস্তুসমূহ ল'ব পাৰে ধন্যবাদ